Hello students, this is Pranjal sir, Director of Daswani. মই ভিডিঅ'টো এটা বিশেষ কাৰণতহে মই ভিডিঅ'টো বনাবলগীয়া হ'ল। যোৱাকালি ৰাতি মোলৈ 2-3টা কল আহিল আৰু আমাৰ দাসৱানীৰ ক্লাছ 11ৰ ইণ্টিগ্ৰেটেড বেটছত এডমিশ্যন লৈ যোৱা 2-এজন ষ্টুডেণ্টৰ পেৰেণ্টছৰ মোলৈ কল আহিল আৰু আজিৰ দিনটোতো মই অফিচত যেতিয়া এডমিশ্যন ইনকুৱাৰী আহিছে বা ক্লাছ 11ৰ ষ্টুডেণ্ট যি এডমিশ্যন ল'বলৈ আহিছে তেওঁলোকৰ মুখত মই এটা কথাই শুনিবলৈ পাইছোঁ যে কোনোবা XYZ ইনষ্টিটিউটৰ কোনোবা ফেকাল্টি ঘৰত গৈ পেলাই কৈছে যে দাসৱানীত ক্লাছ 11ৰ যিটো ইণ্টিগ্ৰেটেড বেটছ হয় তাততো হায়াৰ ছেকেণ্ডেৰীৰ বস্তু একোৱেই নপঢ়ায়, তাততো অকল কোচিঙৰ বস্তুখিনিহে পঢ়ায়। গতিকে তোমালোকেতো হায়াৰ ছেকেণ্ডেৰী বেয়া কৰিবা, হায়াৰ ছেকেণ্ডেৰী যদি বেয়া কৰা নীট দিনো কি কৰিবা বা নীট কেনেকৈ দিবানো, ঠিক আছে। তো একচুৱেলি তেওঁ যদি সঁচা ফিজিক্স কেমেষ্ট্ৰি বায়'মেথছ পঢ়োৱা ফেকাল্টি হয় তেওঁ মানে নিজেও জানে যে তেওঁ এইটো এটা মিছা কথা মানুহক কৈ ফুৰিছে। আৰু যদিহে তেওঁ ছায়েন্সৰ নহয় তেনে তেওঁতো ছায়েন্সৰ ওপৰত জ্ঞান দিয়াৰ কোনো দৰকাৰেই নপৰে, হয়নে নহয়? গতিকে মই পোনপ্ৰথমে এইটো কওঁ যে আমাৰ ইণ্টিগ্ৰেটেড বেটছ যিটো হয়, ইণ্টিগ্ৰেটেড বেটছত আমি হায়াৰ ছেকেণ্ডেৰী কোৰ্ছ তাৰ লগতে যিখিনি কোৰ্ছ কণ্টেণ্ট আমাৰ নীট আৰু JEE কাৰণে লাগে গোটেইখিনি কোৰ্ছ কণ্টেণ্টেই আমি পঢ়াই যাওঁ, ঠিক আছে। তো নপঢ়ালেনো তুমি কোচিঙৰ বস্তুখিনি কেনেকৈ পঢ়িবা? গতিকে প্ৰথম আমি হায়াৰ ছেকেণ্ডেৰী NCERT টেক্সটবুকৰ প্ৰতিটো কণ্টেণ্ট পঢ়োৱা হয়, ঠিক আছে। অলৰেডি মই কোৱা কথাত বিলিভ নকৰিলে আমাৰ ক্লাছ 12ৰ ল'ৰা ছোৱালীয়ে পঢ়ি আছে, এই বছৰৰ ল'ৰা ছোৱালীয়ে পৰীক্ষা দিছে, তাৰ আগৰ বছৰৰ পৰীক্ষা দিছে, সেইখিনি ল'ৰা ছোৱালীক সুধি চাব পাৰা। আৰু গতিকে এনেকুৱা এটা মিছা কথা কৈ মানুহক বা ইনষ্টিটিউট এটাক বদনাম নকৰিলেই ভাল হয়। আৰু 2 নম্বৰতে বহুত কিছুমানে কৈ আছে যে ফেকাল্টি দাসৱানীৰ ফেকাল্টি 6 মাহ মানে থাকে বোলে, 6 মাহৰ পিছত ফেকাল্টি চেঞ্জ হৈ যায়। এতিয়া যিখিনি ল'ৰা ছোৱালীয়ে ক্লাছ কৰি আছে এটা প্ৰাইভেট ইনষ্টিটিউট হয়, তো প্ৰাইভেট ইনষ্টিটিউটত আমিতো COD দিব নোৱাৰোঁ কোন ফেকাল্টি কিমান দিন থাকিব। তো তথাপিতো তোমালোকে নিজেই দেখিছা, মই নিজে অমৰ ছাৰ আছে, পাণ্ডে ছাৰ আছে, তো ইমান বছৰৰ পৰা দেখোন কণ্টিনিউ ক্লাছ কৰিয়ে আছে, ঠিক আছে। তাৰ মাজতে কেতিয়াবা তেতিয়া আমাৰ ষ্টুডেণ্টছ বাঢ়ে, ইনক্ৰিজ হয়, আমি ফেকাল্টি আনিব লগা হয়, কাৰণ আমি কেইজনে কিমান ক্লাছ কৰিম, গতিকে ফেকাল্টি আনিব লগা হয়, ঠিক আছে। গতিকে এইবিলাক যিবিলাক মানে কথা কৈ আছে সেইবিলাক মানুহৰ ঘৰৰ ড্ৰয়িং ৰুমত বহি ড্ৰয়িং ৰুমত ইনফৰ্মেশ্যন লোৱাতকৈ তাতকৈ একবাৰ অফিচত আহি পেলাই আমাৰ ফেকাল্টি লগ কৰি ল'বা বা আমি নিজে বহি থাকোঁ, আমাৰ লগত কথা বতৰা পাতি লৈ যদি কনফিউজন আছে, কনফিউজন থাকিলে নল'বা, আৰু কনফিউজন নাথাকিলে এডমিশ্যন ল'বা। কিন্তু এটা মনৰ এটা ডাউট লৈ পেলাই আমাক এগেইনষ্টত যিখিনি প্ৰপাগেণ্ডা চলি আছে সেইখিনি যাতে বন্ধ হয়, ঠিক আছে। গতিকে মই এইটোৱে ক'ম যে দাসৱানী ইণ্টিগ্ৰেটেড একাডেমি মানে তোমাৰ HS প্লাছ নীট আৰু JEE কাৰণে যিখিনি কণ্টেণ্ট থাকে গোটেই কণ্টেণ্টেই পঢ়োৱা হয়। ইভেন তুমি এনেকুৱাও হয় যে গুৱাহাটীৰ যিবিলাক ইনষ্টিটিউট আছে তাত ইংলিছ অল্টাৰনেটিভ প্ৰেক্টিকেল এইবিলাকো নকৰায়, কিন্তু আমাৰ ইনষ্টিটিউটত আমি হায়াৰ ছেকেণ্ডেৰী কমপ্লিট কোৰ্ছ কৰাওঁ, ইভেন ইংলিছ, অল্টাৰনেটিভ ইংলিছ, অসমীয়া ছাবজেক্ট, তাৰ লগত প্ৰেক্টিকেলছ গোটেইখিনি কৰোৱা হয়। গতিকে শেষত এটাই ক'ম যে এইবিলাক যিবিলাক কথা চলি আছে আমাৰ এগেইনষ্টত, তো সেইখিনি সম্পূৰ্ণ মিছা। আৰু ষ্টুডেণ্টছ পঢ়ি আছে, ছিনিয়ৰৰ লগত লাগিলে কনচাল্ট কৰি চাবা, ঠিক আছে। কনচাল্ট কৰি পেলাই তোমালোকে ডিচিশ্যন ল'বা, ঠিক আছে। কোনোবা ঘৰত গৈ ড্ৰয়িং ৰুমত বহি তোমালোকক কিছুমান কথা কৈছে সেইবিলাকত ভুল নাযাবা, ঠিক আছে। চবৰে কিছুমান নিজা স্বাৰ্থতেহে কথা কৈ ফুৰে, সেই কথাখিনি ভালকৈ মানে তোমালোকে উনুকিয়াই চাবা। শেষত এটাই কৰিম, আমাৰ লক্ষ্য এটাই যে নগাঁৱত থাকি অসম তথা ভাৰতৰ ভিতৰত আমি আমাৰ ষ্টুডেণ্টক প্ৰতিষ্ঠিত কৰিবলৈ যি প্ৰণ লৈছোঁ সেই প্ৰণত আমি সদায় মানে থাকিম আৰু যিমানখিনি পাৰোঁ ষ্টুডেণ্টৰ কাৰণে কাম কৰি যাম। ধন্যবাদ।